Hello everyone, welcome back to my channel. Aji etu video mo apnalok eta ninja technique hol. Ninja technique mane actually etu long jump pot bibohar hoi thake. Apnaloke dekhi ja sake long jump korte cycling poddhoti tu use kore. Jitue apnalok ki koibo? Long jump tu apnaloke normal jeneke mari thake tatko apnalok 1 foot ba 1.5 foot ki kori dibo. Apnalokor distance tu cover kori lobo. Aru etu keneke koribo lage? Tar bikoye etu apnaloke bhaldore najane. He technique tu keneke koribo lage hetu apnaloke najane. তাৰ বিষয়ে আজি এইটো ভিডিওত আপোনালোকক ফুল নলেজ টু দিম আৰু আপোনালোকে কেনেকে কৰিব লাগে কেনেকে প্ৰেক্টিছ কৰিব লাগে সকলোখিনি দেখাই দিম এইটো ভিডিওত সো মোৰ ষ্টুডেন্ট কিনে কেনেদৰে এটো প্ৰেক্টিছ কৰি আছে হেতু আপোনালোকে চাব তেওঁলোকৰ পারফেক্ট হোৱা নাই কিন্তু আপোনালোকে এনেদৰে কৰিলে আপোনালোকৰ পারফেকশনটো আহিব প্ৰথমতে হদাই সিম্পল টু কমপ্লেক্স কেনেকে কৰিব লাগে এই সকলোখিনি আজি এই ভিডিওটোত পুৰা এটা এটাকে আপোনালোকক দেখাই দিম সো আপোনালোকে ভিডিওটো স্কিপ নকৰিব একদম এটা এটাকে চাব লাস্টলৈকে চাব আৰু তেতিয়া আপোনালোকে গুটে আইডিয়াটো গম পাই যাব যে আমি এটো কেনেকে কৰিব লাগে এটা কথা মনত ৰাখিব লং জাম্প আপোনালোকে ডেইলি প্ৰেক্টিছ নকৰিব সপ্তাহটো 3 দিন বা 4 দিন প্ৰেক্টিছ কৰিব আৰু আপোনালোকে টেকনিকটো ওপৰত ফোকাস কৰিব তেতিয়া আপোনালোকৰ কি হ'ব লং জাম্পটো আপোনালোকৰ জলদি জলদি কি হ'ব ইমপ্ৰুভ হ'ব এপ্ৰোচান কেনেকে ল'ব লাগে টেক অফত কেনেকুৱা হ'ব লাগে বডি পজিচন লেণ্ডিং কেনেকুৱা হ'ব লাগে আৰু লেণ্ডিঙৰ আগত যিটো সাইক্লিং পদ্ধতি হেতু কেনেকে কৰিব লাগে এই সকলোখিনি কথা আপোনালোকে ভালদৰে জানিলো ভালদৰে ওয়ার্ম আপ কৰি লব তাৰ পাছতে আপোনালোকৰ বডিটো কি হৈ যাব খুল খাই যাব সেই কাৰণে আজি ভিডিওটো লাস্টলৈকে চাব তেতিয়া আপোনালোকে ফুল আইডিয়াটো পাব আৰু আপোনালোকৰ যিটো আগতে 16 ফুট আহে বা আপোনালোকৰ যিটো আগতে 15 ফুট আহে হেতু কেনেকে আপোনালোকে এক্সেলেন্ট মার্কত আনিব পাৰিব তাৰ কাৰণে এটো আটাইতকৈ আপোনালোকৰ ইম্পৰটেন্ট হ'ব সো লেটস ষ্টার্ট দা ভিডিও এইটোত আমি কি ফোকাস কৰিছোঁ আমাৰ টেক অফ যিটো ষ্ট্ৰং লেগ হয় ষ্ট্ৰং লেগত আমি সদায় টেক অফ টো লওঁ তাৰ পাছতে আমাৰ কি হয় যিটো ৰেয়াৰ লেগ হয় তাৰ ভৰিটো কি হয় কৰিব লাগে আমি নিটো সদায় আপ কৰিব লাগে মই আপোনালোকক বায়াবতি কৈ থাকোঁ যে আপোনালোকে নিটো যিমান পাৰে উঠাব তেতিয়া আপোনালোকৰ বডি ফ্লাইটটো ভাল হ'ব তাৰ কাৰণে আমি এইটো ভিডিঅ'ত এইটোত এতিয়া প্ৰথম যিটো ষ্টেপ হ'ব সেইটোত আমি এতিয়া দেখিছে যে কেনেকৈ সিহঁতি নিটো আপ কৰি জঁপিয়াইছে সেই নিটো আপ কৰি জঁপিয়ালে আপোনালোকৰ কি হ'ব যেতিয়া আপোনালোকে টেক অফ ল'ব তেতিয়া ৰেয়াৰ লেগটো আপোনালোকে কি ক'ব মানে ৰেয়াৰ লেগ মানে কি কৈছোঁ আপোনালোকৰ ইটো ভৰি মানে ষ্ট্ৰং লেগটোৱে আপোনালোকে টেক অফ ল'ব আৰু ইটো ভৰিয়ে আপোনালোকে কি ক'ব লাগিব যিমান পাৰে সিমান ওপৰলৈ উঠাব লাগিব নিটো নিটো উঠাবলৈ এনেদৰে আপোনালোকে প্ৰেক্টিছ কৰিব আপোনালোকে দেখিছে ইটো পাছত ইটোৱে এনেদৰে প্ৰেক্টিছ কৰি গৈ আছে আপোনালোকেও গ্ৰুপত থাকিলে এনেদৰে প্ৰেক্টিছ কৰিব পাৰে বা আপোনালোকে নিজে হ'লে আপোনালোকে চাৰিটা পাঁচটা মাৰিব অলপ পাছত মানে আপুনি ধৰি লওক 3 মিনিট ৰেষ্ট ল'লে আকৌ এনেকৈ চাৰিটা পাঁচটা মাৰিব তেনেকৈ আপোনালোকৰ কি হৈ যাব এনেকৈ নিটো যিমান পাৰি সিমান আপোনালোকে উঠাব পৰা হৈ যাব আৰু এই প্ৰেক্টিছত কেনেদৰে ইহঁতি কৈছে কি ভুল হৈছে আপোনালোকে ভালদৰে চাই ল'ব তেতিয়াই আপোনালোকে নিজৰ ভুলটো ধৰা পেলাব পাৰিব আৰু তাৰ মতে আপোনালোকে কি কৰি যাব পাৰিব শুদ্ধ কৰি যাব পাৰিব সো ভিডিঅ'টো এতিয়া ভালদৰে চাই লওক প্ৰথম ষ্টেপত কি কৰিব লাগে তাৰপিছতে নেক্সট কি কৰিব লাগিব মই আপোনালোকক দেখাই গৈ থাকিম সো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব এতিয়া আপোনালোকে চাব এইটো এইটো ষ্টেপত আপোনালোকে কি কৰিব ভৰিটো চাইকেল আমি যেনেদৰে চলাওঁ তেনেদৰে আমি ভৰিটো ঘূৰাব লাগিব এতিয়া আমি এইটোৱে প্ৰেক্টিছ কৰিম অলপ এডাল ৰছী দি দিছোঁ যাতে আপোনালোকে হাৱাতে সেই বস্তুটো আপোনালোকে পাৰফৰ্ম কৰিব পাৰে আপোনালোকে চাব চাইকেল যেনেকৈ চলাওঁ আমি সেইটোক কি বুলি কওঁ চাইক্লিং বুলি কওঁ তেনেকৈ আপোনালোকে লং জাম্পতো যদি এই বস্তুটো আনিব পাৰে তেতিয়া আপোনালোকৰ অট'মেটিক কি হৈ যাব 1 ফুট বা 1.5 ফুট আপোনালোকৰ কি হৈ যাব ডিষ্টেঞ্চ কভাৰ হৈ যাব সেইকাৰণে যিসকলে 15 ফুট 14 ফুট মাৰি থাকে তেওঁলোকৰ কাৰণে এইটো বহুত বেনিফিচিয়েল হয় আপোনালোকে যদি এইটো প্ৰেক্টিছ কৰে তেতিয়া আপোনালোকে চাব আপোনালোকৰ সঁচাকৈয়ে ডিষ্টেঞ্চটো 1 ফুট 1.5 ফুট আপোনালোকৰ ইম্প্ৰুভ হৈ যাব আৰু আপোনালোকে পাৰফেক্ট যেতিয়া লং জাম্প মাৰিব পৰা হ'ব তেতিয়া আপোনালোকে যেতিয়া হাৱাত থাকিব মানে আপোনালোকে যেতিয়া ফ্লাইটটো ল'ব
তেতিয়া আপোনালোকে এইটো সাইক্লিং পদ্ধতিটো যেতিয়া কৰিব তেতিয়া অটোমেটিক্যালি আপোনালোকৰ ডিসটেন্স কভাৰ হ'ব সো এইটো আপোনালোকে বারে বারে প্র্যাকটিস কৰিব আৰু লাস্টলৈকে সক কেনেদৰে এওঁলোকে এইটো পারফর্ম কৰিছে কেনেকৈ ওপৰ ভৰিটো ঘূৰাব লাগে আৰু তেনেদৰে আপোনালোকে যেতিয়া ফিল্ডত যাব তেনেদৰে প্র্যাকটিস কৰি থাকিব তেতিয়া আপোনালোকৰ দুদিন তিনিদিনৰ ভিতৰতে এই বস্তুটো যেতিয়া আপোনালোকে স্কিলটো আপোনালোকে একুয়ায় কৰি লব বা আপোনালোকে দেহত আনি লব তেতিয়া আপোনালোকৰ কি হৈ যাব অটোমেটিক্যালি আপোনালোকে এই বস্তুটো আপোনালোকে পারফর্ম কৰিব পাৰিব আৰু তেতিয়া আপোনালোকৰ লং জাম্পটো বহুত বহুতেই আপোনালোকৰ কি হৈ যাব ইম্প্ৰুভ হৈ যাব সো এই সাইক্লিংটো কৰিবলৈ শিকক তেতিয়া আপোনালোকৰ কাৰণে বহুত লাভ হ'ব ইয়াৰে মাজে মাজে কিছুসকলৰ ভুল হৈ আছে সেই ভুলখিনি আপোনালোকে চাই যাব যে কেনেকৈ ভৰিটো ঘূৰাব লাগে কেনেকৈ আপোনালোকে সাইক্লিং কৰিব লাগে সেইটো আপোনালোকে প্ৰেক্টিচ কৰিব লাগিব সো ভিডিঅটো লাষ্টলৈকে চাই গৈ থাকক আপোনালোকে সকলোখিনি বুজি পাই যাব আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকক মই যেনেদৰে দেখালোঁ তেনেদৰে আপোনালোকে যদি ফিল্ডত প্ৰেক্টিচ কৰে তেতিয়া আপোনালোকৰ কি হ'ব লং জাম্পত আপোনালোকৰ এক টু ডেৰ মিটাৰ ডেৰ ফুট আপোনালোকৰ কি হৈ যাব ইম্প্ৰুভ হৈ যাব আপোনালোকে খন্তেকতে এক ফুট ডেৰ ফুট আপোনালোকে বঢ়াই ল'ব পাৰিব যদি আপোনালোকে এই চাইক্লিং পদ্ধতিটো ভালদৰে কৰিব পাৰে আৰু আপোনালোকৰ ফ্লাইটটো যিমান পাৰে সিমান ভাল হ'ব লাগিব তেতিয়া আপোনালোকৰ এই বস্তুটো ধুনীয়াকৈ হ'ব সো ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব আৰু লগৰসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ কিবা লং জাম্প ৰিলেটেড হওক ৰানিং ৰিলেটেড কিবা প্ৰব্লেম আছে যদি মোক কমেণ্টত জনাব মই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম আপোনালোকে মোক ফেচবুক বা ইনষ্টাগ্ৰামতো পাব মিণ্টু বৰুৱা বুলিয়ে আছে আপোনালোকৰ যিকোনো ধৰণৰ প্ৰব্লেম থাকিলে মোক ক'ব পাৰে সো ভিডিঅ'টো আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত আৰু আপোনালোকৰ কাৰণে বহুত এনেকুৱা জানিবলগীয়া ফিজিকেল টেষ্টৰ ৰিলেটেড আপোনালোকলৈ ভিডিঅ' আনি থাকিম টিল দেন ষ্টে হেপি ষ্টে হেল্ডি with the